Dear students, welcome to my another video of this channel. I hope you are fine. So in the previous video, we have discussed the scene number one of this lesson, the clever shepherd. I think you have learned very well. So today we are going to discuss the scene number two and scene number three of this lesson. So aji ami scene number two or disho doi aru scene number three or disho tini iruta alasana koribo ulaisu. So give attention tomalake bhalke monojog diba. Agor jitu video ba scene number one jitu asil he scene number one ami paisilu je asolote hekhor pine je rojai tinita prashna korisil ha এবজনক আৰু এবজনে এই তিনিটা প্ৰশ্ন উত্তৰ দিব লাগিব নহলে তেওঁ শিৰচ্ছেদ কৰা হ'ব বুলি তেখেতে কৈছিল এতিয়া এনসারবিলাক দিবৰ কাৰণে তেওঁ সময় লোৱাৰ কথা হৈছে তেওঁ ইমিডিয়েটলি তাৰ এনসার দিব নোৱাৰে বুলি কৈছে তো তাৰ কাৰণে সময় লৈছিল তিনি সপ্তাহ থ্ৰী উইকছ হয় নাই আৰু ৰজাই তেখেতক তিনি সপ্তাহ সময় দিছিল তাৰপিছত সভাখন আচলতে কি হৈছিল ডিছমিছড হৈছিল বা কি হৈছিল আচলতে ভংগ হৈছিল প্ৰত্যেকে নিজৰ নিজৰ ঠাইলৈ প্ৰস্থান কৰিছিল বুলি কৈছে হয় নাই চ' আজি আমি চিন নম্বৰ টু টু পাম এতিয়া চাবা চিন নম্বৰ টু ইয়াতে অৰ্থাৎ দৃশ্য দুই হা নেৰেটৰ মানে বৰ্ণনাকাৰী বা বৰ্ণনাকাৰক দ্য পুৱৰ এবাউট লিফ্ট দ্য কোৰ্ট এণ্ড ট্ৰেভেলড অল অভাৰ ইংলেণ্ড ইয়াতে কৈছে বৰ্ণনাকাৰীয়ে দ্য পুৱৰ এবৰ অৰ্থাৎ সেই দুখীয়া এবজন অৰ্থাৎ সত্ৰাধিকাৰ বা ধৰ্মযাজকজন এই ৰাজসভাৰ পৰা প্ৰস্থান কৰিলে লিফ্ট হ'ল আৰু গোটেই মানে ইংলেণ্ড গোটেই ইংলেণ্ড ভ্ৰমণ কৰিছিল বুলি কৈছে ট্ৰেভেলড অল অভাৰ ইংলেণ্ড ঠিক আছে তেওঁ প্ৰস্থান কৰিছিল আৰু গোটেই ইংলেণ্ডখন ভ্ৰমণ কৰিলে হি ৱেণ্ট টু অল লাৰ্ণ মেন অফ দ্য লেণ্ড এণ্ড আস্কড দেম দ্য কিংছ থ্ৰী কুৱেশ্যনছ ইয়াতে কৈছে তেওঁ কি কৰিলে শিক্ষিত ব্যক্তিসকলৰ ওচৰলৈ গৈছিল অৰ্থাৎ সেই ইংলেণ্ডত থকা অফ দ্য লেণ্ড মানে লেণ্ড মানে কাক বুজিছে সেই ঠাইখিনিক বুজাইছে অৰ্থাৎ ইংলেণ্ডক বুজিছে ইংলেণ্ডৰ প্ৰতিগৰাকী শিক্ষিত ব্যক্তিৰ ওচৰলৈ গৈছিল আৰু তেওঁ ৰজাৰ যি তিনিটা প্ৰশ্ন আছিল হাঁ কিংছ থ্ৰী কুৱেশ্যনছ তেওঁ সেই তিনিটা কুৱেশ্যন ব্যক্ত কৰিছিল তেওঁলোকৰ ওচৰত উত্থাপন কৰিছিল বা দাঙি ধৰিছিল বাট নো ওৱান ৱাজ এবল টু গিভ হিম দ্য এনচাৰ্ছ টু এনি অফ দেম কিন্তু কোনেও সেই ব্যক্তিসকলৰ কোনেও মানে কি সক্ষম হোৱা নাছিল উত্তৰবোৰ দিবলৈ অৰ্থাৎ এনচাৰ্ছ মানে উত্তৰবোৰ দিবলৈ তেওঁলোকৰ ভিতৰত কোনেও সক্ষম হোৱা নাছিল এনি অফ দেম এজনো সক্ষম হয়তো হোৱা নাছিল বুলি কৈছে ইয়াতে কৈছে কি চ' হি ৰিটাৰ্ণ হোম গতিকে তেওঁ পুনৰ ঘৰলৈ ঘূৰি আহিছিল টু চে গুড বাই টু হিজ ফ্ৰেঞ্চ ছেটেল অল হিজ এফেয়াৰ্ছ এণ্ড প্ৰিপেয়াৰ্ছ ফৰ ডেট ভেৰি নিয়াৰ টু হিজ হোম হিজ মেড অফ হিজ শেফাৰ্ডছ ইয়াতে কৈছে কি তোমাৰ তেওঁ কৈছে কি তেওঁ গতিকে তেওঁ পুনৰ ঘৰলৈ ঘূৰি আহিছিল সেই তেওঁৰ বন্ধুসকলক বিদায় দিবলৈ আৰু তেওঁৰ যিখিনি কাম আছিল সেই কামবোৰ স্থিৰ কৰিবলৈ হয় নাই আৰু তেওঁৰ মৃত্যুৰ বাবে সাজু হ'বৰ কাৰণে তেওঁ ঘূৰি আহিছিল ঘৰলৈ ঘূৰি আহিছিল আৰু কি হৈছে কি ভেৰি নিয়াৰ টু হিজ হোম আৰু ঘৰৰ ওচৰতে একেবাৰে ওচৰত ভেৰি নিয়াৰ টু এইটো হৈছে ভেৰি নিয়াৰ টু হিজ হোম ঘৰৰ ওচৰত একেবাৰে তেওঁ যিখিনি চেফাৰ্ড আছিল মানে ভেড়াৰখীয়া আছিল তেওঁৰ সেই ভেড়াৰখীয়াসকলৰ ভিতৰত এজন ভেড়াৰখীয়াক তেওঁ লগ কৰিলে হিমিজ এজনক লগ কৰিলে তাৰপিছত শেফাৰ্ড এতিয়া কৈছে শেফাৰ্ড শেফাৰ্ডে কৈছে ৱেলকাম হোম লৰ্ড এবাউট ৱেলকাম হোৱাট নিউজ ডু ইউ ব্ৰিং ফ্ৰম দ্য কোৰ্ট অফ দ্য কিং শেফাৰ্ডজনে কৈছে ৱেলকাম হোম যে ঘৰলৈ ঘূৰি অহাৰ কাৰণে স্বাগতম লৰ্ড এবাউট হয় নাই অৰ্থাৎ মহাশয় বা প্ৰভু এবৰ্ট বুলি কৈছে লৰ্ড এবৰ্ট বুলি কৈছে ৱেলকাম স্বাগতম জনাইছোঁ হোৱাট নিউজ ডু ইউ ব্ৰিং মানে আপুনি কি
বাতৰি লৈ আহিছে বুলি কৈছে। হোৱাট নিউজ ডু ইউ ব্ৰিং ফ্ৰম দ্য কোৰ্ট অফ দ্য কিং, সেই ৰজাৰ ৰাজসভাৰ পৰা কি বাতৰি লৈ আহিছে, এনেকৈ তেওঁ প্ৰশ্ন কৰিলে। ঠিক আছে, এবাৰ পিছৰখিনি চাবা। এবাউট ভেৰি বেড নিউজ, এতিয়া সত্ৰাধিকাৰজনে কৈছে ভেৰি বেড নিউজ, বহুত বেয়া খবৰ, মাই ফ্ৰেণ্ড, মোৰ বন্ধু, ইন টু ডেজ টাইম আই মাষ্ট গেট অল মাই এফেয়াৰ ছেটেলড এণ্ড বি ৰেডি টু ডাই। তেওঁ কৈছে কি, মোৰ বহুত বেয়া খবৰ বন্ধু, মোৰ বন্ধু, ইন টু ডেজ, এই দুদিনত বা দুদিন সময়ত কি কৰিব, আই মাষ্ট গেট, মই বিচাৰিবলৈ উলিয়াবই লাগিব বা কৰিবই লাগিব অল মাই এফেয়াৰ্ছ, মোৰ যিখিনি কাম আছে সেই কামখিনি মই ছেটেল কৰিব লাগিব বা স্থবিৰ কৰিবই লাগিব আৰু মৃত্যুৰ কাৰণে সাজু হ'ব লাগিব বুলি কৈছে। তাৰ বুলি কয় এফেয়াৰ্ছ মানে যিখিনি কাম আছে সেই কামখিনি কয়। ঠিক আছে, এবাৰ পিছৰখিনি চাবা। শেফাৰ্ড, এতিয়া শেফাৰ্ডজনে কি ক'লে, শেফাৰ্ডজনে কৈছে টু ডাই বাট হোৱাই, তেওঁ কৈছে মৃত্যু বা মৰিব কিন্তু কিয়। এতিয়া এবজনে ক'লে, তেতিয়া এবজনে ক'লে কি, সত্ৰাধিকাৰজনে ক'লে বিকজ আই কান ফাইণ্ড আনচাৰ্ছ টু দ্য কিংছ থ্ৰী কুৱেশ্যনছ। ইয়াতে কৈছে সত্ৰাধিকাৰজনে কৈছে কাৰণ মই এই যে ৰজাৰ তিনিটা প্ৰশ্ন আছিল, সেই ৰজাই কৰা তিনিটা প্ৰশ্নৰ উত্তৰ বিচাৰি কি আচলতে পোৱা নাই, তেওঁ কৈছে কি পোৱা নাই বুলি কৈছে। তেতিয়া কৈছে শেফাৰ্ডজনে, শেফাৰ্ড এতিয়া চাবা, শেফাৰ্ড থ্ৰী কুৱেশ্যনছ, তিনিটা প্ৰশ্ন, আই কেন ফাইণ্ড এনচাৰ্ছ টু 300 কুৱেশ্যনছ ফৰ ইয়'ৰ লৰ্ডশ্বিপ। তেওঁ কৈছে কি, মই তিনিটা প্ৰশ্ন কিয় আপোনাৰ প্ৰভুত্বৰ কাৰণে, ফৰ ইয়'ৰ লৰ্ডশ্বিপ, তেখেতক যিহেতু কি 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 মানে ভগৱান মানে, হয় নাই, আপোনাৰ প্ৰভুত্বৰ কাৰণে মই 300টা প্ৰশ্নৰ উত্তৰ বিচাৰি পাম বুলি কৈছে তেওঁ। তেতিয়া কৈছে ইফ ইউ লেট মি চেঞ্জ মাই ক্লথছ, যদি আপুনি কি কৈছে, চেঞ্জ কৰাৰ কথা কৈছে, যদি আপুনি মোৰ পোচাকযোৰ পৰিৱৰ্তন কৰিব দিয়ে, ইফ ইউ লেট মি চেঞ্জ মাই ক্লথছ, যদি আপুনি মোৰ পোচাকযোৰ পৰিৱৰ্তন কৰিব দিয়ে তেতিয়াহ'লে মই আপোনাৰ 300টা প্ৰশ্নৰ উত্তৰ বিচাৰি পাম বুলি কৈছে। আই প্ৰমিছ টু চেঞ্জ দ্য ক্লথছ মাইণ্ড, আৰু তেতিয়া কি হৈছে কি, মই সেই ৰজাৰ মনটোকো পৰিৱৰ্তন কৰি দিম, এইটো তেওঁ প্ৰতিজ্ঞা কৰিছে। আই প্ৰমিছ, মই প্ৰমিছ কৰিছোঁ যে মই প্ৰতিজ্ঞা কৰিছোঁ যে মই যেতিয়া চেঞ্জ মানে কাপোৰযোৰ চেঞ্জ কৰিম, হয়তো তেতিয়া মই ৰজাৰ মনটোকো সলনি কৰিব পাৰিম, ৰজাৰ বিবেকটোকো সলনি কৰিব পাৰিম বুলি কৈছে তেওঁ। তেতিয়া এবটে ক'লে, এবট এটা চাবা, এবট চেঞ্জ ইয়ৰ ক্লথছ, ইউ ড'ণ্ট নিড মাই পাৰ্মিশ্যন ফৰ ডেট। তেতিয়া এবটে ক'লে পোচাক পৰিৱৰ্তন, তেওঁ ক'লে পোচাক পৰিৱৰ্তন কৰিবা, ইউ ড'ণ্ট নিড মানে কি, ইয়াৰ ড'ণ্ট নিড মাই পাৰ্মিশ্যন ফৰ ডেট, ইয়াৰ কাৰণে বা তাৰ কাৰণে মোৰ পৰা কোনো অনুমতি প্ৰয়োজন নাই বুলি কৈছে, চেঞ্জ কৰিব পাৰিবা, সেইটো কথা কৈছে তেওঁ, অনুমতি নালাগে বুলি কৈছে, অনুমতি ল'ব নালাগে বুলি কৈছে। তেতিয়া কৈছে শেফাৰ্ড, শেফাৰ্ডে কৈছে বাট আই ডু অন দিছ অকেশ্যন, কিন্তু এইটো কাৰণত, অকেশ্যন মানে আছে ইয়াতে কাৰ্য বা কাৰ্য বা উপলক্ষ্য বুলিও কয়, অৰ্থাৎ এইটো কাৰণত বা এই কাৰ্যটোৰ কাৰণে মই এইটো কৰিব লাগিব বা আপোনাৰ পৰামৰ্শ ল'ব লাগিব, এইটো কথা কৈছে। বিকজ আই মাষ্ট চেঞ্জ মাই ক্লথছ ফৰ ইয়ৰ্ছ, কাৰণ মই আপোনাৰ কাৰণেই মই এই পোচাকযোৰ পৰিৱৰ্তন কৰিম, গতিকে তাৰ কাৰণে মোক অনুমতি লাগিব। লেণ্ড মি, কৈছে মোক ধাৰলৈ দিয়ক, লেণ্ড মি ইয়'ৰ এবউট ৰব ফৰ আ ফিউ ডেজ, যে আপোনাৰ সত্ৰাধিকাৰৰ যিটো পোচাক আছে, হয় নাই, এবউট ৰব, আপোনাৰ সত্ৰাধিকাৰৰ যিটো পোচাক আছে সেই পোচাক ৰব মানে হৈছে পোচাক বা ড্ৰেছ বুলি কয়, ফৰ আ ফিউ ডেজ, কেইদিনমানৰ কাৰণে মই কৈছোঁ ধাৰলৈ দিয়ক বুলি কৈছে,
and send me to the king's to answer his questions. Aru Rajar hei tinita prashno uttor dibole mok pothiyai diok teor osorole. Kotha kom paisa na? You know how closely I resemble you. Aru tumi aba apuni jane, you know how closely I resemble je apunar logot mor je mil ase. Resemble mane dekhibole ake look like boli koy. Scene number 3. Ede porda ekhon ase he porda ekhonot dekha pale scene number 3 ortho drishyo 3. Narrator. 3 weeks later we are once again. Ekise we are once again at the court of the king John. Among the courtiers we can see the shepherd in the long robes of the abbot pretending to be the abbot of Canterbury. Yete koise tini hopta pisot bornona kare koise tini hopta pisot punor hei rajajonor rasobat ami asu boli kise. We are once again ami punor bar asu korasu the court of the king hei rajar hei rasobat boli kise. Rajar naam kisil John ha rajajonor kotha koise king John boli kise. Among the courtiers we can see eta koise ki ekana koise we can see the shepherd ami dekhibole paisu ami dekhibole paisu he courtiers sokolor bitor among the courtiers he courtiers sokolor bitor ba sabahat sokolor bitor ami dekhibole paisu he shepherd jon otare phera rakhi jon dighol posakare abrito hoye ase long robes of the abbot he abbotor posakare abrito hoye ase pretending to be the abbot of Canterbury. Hey Canterbury hottadhikarjonor bekhot ase ba teor bhaujuri ase hey phera rakhi ejon ase nai ar hei to ami dekhisu boli kese tera shepherd jone kole shepherd here I am your majesty orat hei phera rakhi ejon tate kintu gom pa nai kono je teo phera rakhi ai ne ki he tu gom pa nai gom paisa nai আমি হে গম পাইছো বুঝছো নাই শেফার্ড জন হিয়ার আই এম মই ইয়াত আছো মহাশয় ঠিক আছে ইয়ার মেজেস্টি হিয়ার আই এম মই ইয়াতে আছো কিং কিং এবাৰ কিং ৰজা কৈছে ক্যান ইউ আনসার মাই কোয়েশ্চনস নাও আই উইল একসেপ্ট নো এক্সকিউজ দিস টাইম তেওঁ কৈছে কি কেন ইউ আনসার মাই কুয়েশ্চনস নাও যে এতিয়া মোর হে প্রশ্নবোৰ উত্তৰ দিব পাৰিবানে বা পাৰিবনে আই উইল একসেপ্ট নো এক্সকিউজেস দিস টাইম এই সময়ত কিন্তু ইয়াৰ কাৰণে কোনো ক্ষমা কৰি দিয়া নহ'ব বা ক্ষমা গ্ৰহণ কৰা নহ'ব ঠিক আছে কোনো ক্ষমা গ্ৰহণ কৰা নহ'ব ইফ ইউ ডোন্ট আনসার মাই কুয়েশ্চনস কারেক্টলি ইউ শ্যাল ডাই বিফোর দ্য সান সেটস তেওঁ কৈছে যদি আপুনি সেই প্ৰশ্নবোৰ মাই কুৱেশ্যন মোৰ প্ৰশ্নবোৰৰ সঠিকভাৱে উত্তৰ দিব নোৱাৰে ইউ শ্যাল ডাই আপুনি কি কৰিব লাগিব মৃত্যুবৰণ কৰিব লাগিব বিফৰ দ্য ছানছেট সূৰ্য অস্ত যোৱাৰ আগতে আপুনি মৃত্যুবৰণ কৰিব লাগিব বুলি কৈছোঁ ঠিক আছে শেফাৰ্ড মাই এনচাৰ্ছ আৰ ৰেডি বাট ইন কেছ ওৱান অৰ টু অফ দেম ডিছপ্লেছড ইউ Your Majesty, I beg Your Majesty in advance to pardon me. তেওঁ কৈছে মাই এনচাৰ্ছ আৰ ৰেডি যে মোৰ উত্তৰবোৰ সাজু আছে ৰেডি মানে সাজু কিন্তু বাট ইন কেছ ওৱান অৰ টু যিখিনি প্ৰশ্ন আছিল তিনিটা প্ৰশ্ন আছিল তাৰে এটা বা দুটাই আপোনাক অসন্তুষ্টি কৰিব পাৰে বুলি কৈছে বা অসন্তুষ্টি কৰিব ডিছপ্লিজ ইউ অসন্তুষ্টি বুলি কয় ডিছপ্লিজ মানে ইয়ৰ মেজেষ্টি মহাশয় আপোনাক অসন্তুষ্টি কৰিব পাৰে দুটা এটা বা দুটাই প্ৰশ্নই ঠিক আছে ইয়ৰ মেজেষ্টি এটা বা দুটাৰ কি উত্তৰে আই বিগ ইয়ৰ মেজেষ্টি গতিকে তাৰ কাৰণে কি কৈছে মই প্ৰাৰ্থনা কৰিছোঁ আপোনাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ এডভান্স টু পাৰ্ডন মি যে মোক আগতীয়াকৈ ক্ষমা কৰিব বা মই আগতীয়াকৈ আপোনাৰ ওচৰত ক্ষমা খুজিছোঁ বুলি কৈছোঁ ঠিক আছে মই আপোনাৰ ওচৰত আগতীয়াকৈ ক্ষমা খুজিছোঁ
এডভান্স মানে আগতীয়াকৈ, পাৰ্ডন মানে ক্ষমা কৰা, অৰ্থাৎ কি কৰা, ফৰগিভ বুলি কয়, ফৰগিভ কৰা। এতিয়া আহিল কিং ৰজা, ৱেল আই উইল বিয়াৰ ডেট ইন মাইণ্ড, নাও হাউ মাছ এম আই অ'ড। তেওঁ কৈছে ঠিক আছে ৱেল আই উইল বিয়াৰ, মই সহ্য কৰিম, ডেট ইন মাইণ্ড অৰ্থাৎ মই যিখিনি পাৰোঁ মই সহ্য কৰিম, মোৰ মনেৰে সহ্য কৰিম বুলি কৈছে। এতিয়া কোৱা মই কিমান মূল্যৱান, হাউ মাছ এম আই অ'ড। তেতিয়া কৈছে টেল মি একজেক্টলি হাউ মাছ ইন পাউণ্ডছ শ্বিলিংছ এণ্ড পেন্স। তেওঁ কৈছে মোক সঠিকটো কোৱা যে কিমান বেছি, আৰু পাউণ্ডছ পাউণ্ড পাউণ্ড এটা ইংলেণ্ডৰ টকাৰ হিচাপ, শ্বিলিংছ এইটো ইংলেণ্ডৰ মুদ্ৰা টকাৰ হিচাপ, এই ইউনিট অফ মানি বুলি কয়, এণ্ড পেন্স পেন্সো কি আছিলে এক অনিয়া বুলি যে কয়, এক অনিয়া সেইটো কথা কৈছে। অৰ্থাৎ কি কৈছে, কিমান পাউণ্ড, কিমান শ্বিলিং, কিমান পেন্স, ঠিক আছে সেইখিনি ক'ব লাগে বুলি কৈছে, আৰু সেইখিনি সঠিককৈ ক'ব লাগে তেওঁ কিমান মূল্যৱান, ঠিক আছে। তেতিয়া শ্বেফাৰ্ডে কৈছে ইয়ৰ মেজেষ্টি ইয়াৰ ৱৰ্ড একজেক্টলি 25 শ্বিলিংছ। শ্বেফাৰ্ডজনে কৈছে মহাশয় আপুনি কিমান মূল্যৱান কৰিছে, আচলতে 25 শ্বিলিং, আপুনি সঠিকভাৱে 25 শ্বিলিং মূল্যৰ বুলি কৈছে, ঠিক আছে 25 শ্বিলিং, 25 শ্বিলিং হা। তেতিয়া ৰজাই কৈছে, কিং ৰজাই কৈছে 25 শ্বিলিংছ, যে কি কৈছে 25 পঁচিছ শ্বিলিং মূল্যৰ, সেইটো কথা কৈছে 25 শ্বিলিংছ। তেওঁ কৈছে ইউ থিংক ইউ কেন লাভ এট মি বিকজ ইউ ৰিচ, আপুনি ভাবিছে যে আপোনাৰ ধনী বা আপোনাৰ সম্পদ থকাৰ কাৰণে আপুনি মোক লৈ হাঁহিছে বা হাঁহিব পাৰিছে। আই এম দ্য কিং অফ দিছ লেণ্ড, মই এই ঠাইৰ ৰজা, হাউ ডেয়াৰ ইউ চে আই এম অ'ৰ 25 শ্বিলিংছ, আপুনি কেনেকৈ কি কৰিলে সাহসেৰে ক'ব পাৰিছে যে মই 25 শ্বিলিঙৰ মূল্যৰ বুলি। ইজ এ ক্ৰাউণ্ড চভাৰেইন অ'ৰ অনলি 25 শ্বিলিংছ, মোৰ এই ৰাজমুকুট মানে ক্ৰাউণ্ড আৰু মোৰ এই সম্ৰাট, চভাৰেইন মানে আচলতে এটা সম্ৰাট বুজিছে দেই, মোৰ এই সম্ৰাট মূল্য 25 শ্বিলিংছ বুলি কৈছে। দিছ ইজ চিম্পলি এণ্ড ইনচাল্ট, এইটো মোক সাধাৰণভাৱে কি কৰা হৈছে, ইনচাল্ট কৰা হৈছে, ইটিকিং কৰা হৈছে বুলি কৈছে, তেওঁক ইটিকিং কৰা বুলি কৈছে। যেতিয়া শ্বেফাৰ্ডজনে ক'লে পাৰ্ডন মি, ক্ষমা কৰিব, পাৰ্ডন মি ইয়ৰ মেজেষ্টি মহাশয় মোক ক্ষমা কৰিব, ইটছ অনলি চিম্পল এৰিথমেটিক, এইটো এটা সাধাৰণ এটা গণিত বা সাধাৰণ এটা অংক বুলি কৈছে। তাৰপিছত কৈছে কিং হোৱাট ডু ইউ মিন বাই ডেট, এক্সপ্লেইন ইয়ৰ চেল্ফ, ৰজাই কৈছে তেতিয়া হোৱাট ডু ইউ মিন বাই ডেট, ইয়াতে কৈছে ৰজাই যে তাৰ দ্বাৰা আপুনি কি বুজাব বিচাৰিছে, ইয়ৰ এক্সপ্লেইন ইয়ৰ চেল্ফ, আপোনাৰ ফালৰ পৰা ইয়াৰ বিতংকৈ কওকচোন বা ব্যাখ্যা কৰকচোন। শ্বেফাৰ্ডে কৈছে ইটছ কুৱাইট চিম্পল ইয়ৰ মেজেষ্টি, এইটো এটা সাধাৰণ বুলি কৈছে, এইটো তেনেই সহজ, কুৱাইট চিম্পল, এইটো তেনেই সহজ ইয়ৰ মেজেষ্টি হে মহাশয়, এ ক্ৰাউন ইজ 5 শ্বিলিংছ এণ্ড চভৰেইন ইজ আ পাউণ্ড হুইচ ইজ 25 শ্বিলিংছ। তেওঁ কৈছে এ ক্ৰাউন ইজ 5 শ্বিলিংছ, এটা ৰাজমুকুটৰ মূল্য হৈছে 5 শ্বিলিং, আৰু আপোনাৰ যিটো সম্ৰাট, এই সম্ৰাটৰ মূল্য হৈছে কি, আ পাউণ্ড, আৰু আপোনাৰ সম্ৰাটৰ মূল্য হৈছে 1 পাউণ্ড, আ পাউণ্ড বুলি কৈছে, হুইচ ইজ 20 শ্বিলিংছ, আৰু যিটোৰ মূল্য হৈছে কি 20 শ্বিলিংছ বুলি কৈছে, যিটোৰ অৰ্থ হৈছে 20 শ্বিলিংছ। গতিকে চ' আ চভৰেইন উইথ আ ক্ৰাউন শ্বুড বি 25 শ্বিলিংছ, গতিকে আপোনাৰ সম্ৰাট আৰু সেই ৰাজমুকুট, আপোনাৰ ৰাজমুকুটৰ মূল্য 25 শ্বিলিং হ'ব লাগে।
এটা কিং ৰজাই কৈছে ৱেল ডান ঠিক আছে ৱেল ডান ভাল ভাল বুলি কৈছে ৱেল ডান গুড এৱৰ্ড তেখেতক হয়তো বুজি পাইছে অঁ কথাটোতো হয় নাই দিছে গুড এৱৰ্ড মানে তোমাক কি কৈছে এৱৰ্ডটো কৈছে গুড এৱৰ্ড বুলি কৈছে উত্তম বুলি কৈছে উত্তম কত্তাধিকাৰ বা ধৰ্মযাজক ডেট ৱাজ ভেৰি ক্লেভাৰ সেইটো তোমাৰ খুব বুদ্ধিমান সেয়া আছিল বৰ চতুৰালী বুলি কৈছে ডেট ৱাজ ভেৰি এটা কৈছে ডেট ৱাজ ভেৰি ক্লেভাৰ সেয়া বৰ বুদ্ধিমান বা চতুৰালী হোৱাট এবাউট মাই ছেকেণ্ড কুৱেশ্যনছ এতিয়া এতিয়া মোৰ দ্বিতীয় প্ৰশ্নটোৰ সমাধান কি হ'ব চেফাৰ্ডে কৈছে চেফাৰ্ড চাবা 24 hours ইয়'ৰ মেজেষ্টি চেফাৰ্ডে কৈছে 24 hours ইয়'ৰ মেজেষ্টি যেতিয়া দ্বিতীয় প্ৰশ্নটোৰ সমাধান বিচাৰিলে তেতিয়া তেওঁ ক'লে চেফাৰ্ডজনে যে 24 ঘণ্টা সময় দ্বিতীয় প্ৰশ্নটো কি আছিল আচলতে যে হাউ লং উইল ইট টেক ফৰ মি টু ৰাইড এৰাউণ্ড দ্য ৱৰ্ল্ড বুজিছে নাই যে গোটেই যদি বিশ্বখন মই ঘোঁৰাৰ পিঠিত উঠি ঘূৰোঁ তেতিয়াহ'লে কিমান সময় লাগিব এৰাউণ্ড কৰাৰ কাৰণে চাৰিওফালে ঘূৰাৰ কাৰণে ঠিক আছে তেতিয়া কৈছে আচলতে 24 hours বুলি কৈছিল না ৰজাই কৈছে কিং এতিয়া চাবা 24 hours ডু ইউ এক্সপেক্ট মি টু বিলিভ ডেট যে 24 ঘণ্টা ডু ইউ এক্সপেক্ট আপুনি আশা কৰেনে যে সেইটো মই বিশ্বাস কৰিম এইটো মই বিশ্বাস কৰিম বা সেইটো মই ডেট বুলি কৈছিলোঁ তো সেইটো মই বিশ্বাস কৰিম আশা কৰে নেকি আপুনি তেতিয়া চেফাৰ্ডজনে কৈছে তেতিয়া চেফাৰ্ডজনে কৈছে ইফ ইয়ৰ মেজেষ্টি ৰোজ উইথ দ্য ছান এণ্ড ৰোড বাই দিছ বাই হিজ ছাইড এজ ফাষ্ট এজ হি ৰাইডছ এক্ৰছ দ্য স্কাই ইউ কেন ৰাইড ৰাউণ্ড দ্য আৰ্থ ইন 24 hours তেতিয়া তেওঁ কৈছে ইফ ইয়ৰ মেজেষ্টি ৰোজ উইথ দ্য ছান যদি আপুনি মহাশয় এই বেলি উঠাৰ লগে লগে বা বেলি উদয় হোৱাৰ লগে লগে আপুনিও উঠে আৰু তেতিয়া যদি সূৰ্যটোৱে যেনেকৈ কি কৰে যিটো গতিত গোটেই আকাশ অতিক্ৰম কৰে ঠিক তেনেকৈ আপুনি যদি তেতিয়া উঠি কেনে ঘূৰি থাকে ঘোঁৰাত উঠি ঘূৰি থাকে পৃথিৱীখন ভ্ৰমণ কৰি থাকে তেতিয়াহ'লে আপোনাক কিমান সময় লাগিব ইউ কেন ৰাইড এৰাউণ্ড দ্য আৰ্থ ইন 24 hours আপুনি কিমান সময় অতিক্ৰম কৰিব পাৰিব 24 ঘণ্টাত পৃথিৱীখন ঘূৰিব পাৰিব বুলি কৈছে কিমান সময় 24 ঘণ্টাত পৃথিৱীখন ঘূৰিব পাৰিব বুলি কৈছে অল দ্য কৰ্টিয়াৰ্ছ চিয়াৰ এগেইন তাৰপিছত কৈছে অল দ্য কৰ্টিয়াৰ্ছ চিয়াৰ এগেইন গোটেই সভাসদ পুনৰ আনন্দিত হ'ল অঁ কথাটোতো সঁচা হয় নাই এনেকৈ মানে তেওঁলোকে আনন্দিত হ'ল ৰজাৰ চৰি এবটৰ যি চতুৰালী অৰ্থাৎ চেফাৰ্ডজনৰ যিটো চতুৰালী সেইটোত সঁচাকৈ মানিছে কিন্তু দেই সকলে আনন্দিত হৈছে তেতিয়া ৰজা কৈছে কিং ইণ্ডিট প্ৰকৃততে হা আই উডেণ্ট ছাৰ এবাউট আই উইছ আই কুড ৰাইড এজ ফাষ্ট এজ ডেট নাও হিয়াৰ্ছ মাই থাৰ্ড কুৱেশ্যনছ হোৱাট এম আই থিংকিং এট দিছ মুমেণ্ট তেওঁ কৈছে প্ৰকৃততে ইণ্ডিট আই উডেণ্ট ছাৰ এবাউট যে মই ভবাই নাছিলোঁ এবাউট মহাশয় যে আচলতে আই উইছ আই কুড ৰাইড এজ ফাষ্ট এজ ডেট যে আচলতে কি মই বেলিটোৰ দৰে বেগাই ঘোঁৰাত যাবলৈ ইচ্ছা কৰিছোঁ বেলিটোৰ দৰে বেগাই মই ঘোঁৰাত যাবলৈ যে ইচ্ছা কৰিছোঁ সেইটো মই ভবাই নাছিলোঁ বুলি কৈছে ঠিক আছে নাও হিয়াৰ্ছ মাই থাৰ্ড কুৱেশ্যনছ এতিয়া মোৰ তৃতীয় প্ৰশ্ন হোৱাট এম আই থিংকিং এট দিছ মুমেণ্ট এই মুহূৰ্তত মই কি ভাবি আছোঁ ঠিক আছে থিংক মানে ভাবা থিংকিং আই এম থিংকিং মই ভাবি আছোঁ এই মুহূৰ্তত মই কি ভাবি আছোঁ এতিয়া চেফাৰ্ডে কৈছে এট দিছ মুমেণ্ট ইয়ৰ মেজেষ্টি আই থিংক আই এম দি এবাউট অফ কেণ্টাৰবাৰী তেওঁ কৈছে এট দিছ মুমেণ্ট এই মুহূৰ্তত
মহাশয় আপুনি এটা কথাই ভাবিছে, ইউ থিংক আই এম দি এবট, যে মই সেই এবটজন বা সত্ৰাধিকাৰজন অফ কেণ্টাৰবাৰী, কেণ্টাৰবাৰীৰ সেই সত্ৰাধিকাৰজন বুলিয়েই ভাবি আছে মোক, তেওঁ কৈছে। তেতিয়া ৰজাই কৈছে, কিং, ইয়েছ আই ডু, ইউ আৰ ৰাইট এগেইন, হয় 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 মই সেইটোৱে ভাবি আছোঁ, পুনৰ শুদ্ধ উত্তৰেই কৈছা বুলি কৈছে, ইউ আৰ ৰং, মই কৈছোঁ চৰি, ইউ আৰ ৰাইট। তেতিয়া কৈছে, ইয়েছ আই ডু, ইউ আৰ ৰাইট এগেইন। তেতিয়া ৰজাই কৈছে, ইয়েছ হয় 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 আপুনি পুনৰ সেই শুদ্ধ উত্তৰেই দিছে, বা তুমি পুনৰ সেই শুদ্ধ উত্তৰেই কৈছা। তেতিয়া চেফাৰ্ডজনে কৈছে, বাট ফৰ গিভ মি, কিন্তু মোক ক্ষমা কৰিব, ইয়াৰ মেজেষ্টি কৈছে যে মোক ক্ষমা কৰিব, ফৰ গিভ, বা আগত যে কৈছিলোঁ এটা কি আছিলে, এইটো পাৰ্ডন যিটো কয়, একেই অৰ্থ, বাট ফৰ গিভ মিনিও মোক ক্ষমা কৰিব, ইয়াৰ মেজেষ্টি, সেই মহাশয় ইউ আৰ ৰং, যে আপুনি ভুল ভাবিছে বা আপুনি ভুলকৈ চিন্তা কৰিছে, ইউ আৰ ৰং, আপোনাৰ ভুল হৈছে। ঠিক আছে, এইবাৰ কিং ৰজা, এইবাৰ চাবা, এইবাৰ চাবা, এইটো কিং, হোৱাট আৰ্ট ইউ দি এবট অফ কেণ্টাৰবাৰী, হোৱাট কি বুলি কৈছে, নিজে কৈছে কি, আৰ্ট ইউ দি এবট অফ কেণ্টাৰবাৰী, আপুনি সেই কেণ্টাৰবাৰীৰ সেই সত্ৰাধিকাৰজন নহয়। চেফাৰ্ড, পাৰ্ডন মি, চেফাৰ্ডে কৈছে তেতিয়া, ক্ষমা কৰিব, ইয়াৰ মেজেষ্টি, মহাশয় ক্ষমা কৰিব, অল দ' আই লুক ভেৰি মাছ লাইক দি এবট, যে কৈছে কি, যে যদিও মই দেখাত প্ৰায় এবটৰ দৰে, এইটো কৈছে যদিও, অল দ' মানে যদিও, যদিও মই দেখাত সেই এবটজনৰ দৰে বা সেই সত্ৰাধিকাৰজনৰ দৰে, আই এম ইন ফেক্ট অনলি আ হাম্বল শেফাৰ্ড অফ হিজ, তেওঁ কৈছে কি, আচলতে সঁচা অৰ্থত মই এজন তেওঁৰ ভদ্ৰ ভেড়াৰখীয়া, এনেকৈ কৈছে, তেওঁ সঁচা অৰ্থত এজন ভদ্ৰ ভেড়াৰখীয়া, হাম্বল মানে হৈছে ভদ্ৰ বা নম্ৰ, শেফাৰ্ড মানে হৈছে ভেড়াৰখীয়া, হয়নে নাই, তেখেতৰ মই এজন নম্ৰ ভেড়াৰখীয়া বা ভদ্ৰ ভেড়াৰখীয়া প্ৰকৃতাৰ্থত, দেই সেইটো কথা কৈছে। তেতিয়া কিঙে কৈছে, ৰজাই কৈছে, হোৱাট আ শেফাৰ্ড, ডণ্ট কেৰি ইয়'ৰ জ'কছ টু ফাৰ, কি এজন ভেড়াৰখীয়া, ডণ্ট কেৰি ইয়'ৰ জ'কছ, যে বেছি ইটিকিং নকৰিবা বুলি কৈছে, বেছি ইটিকিং নকৰিবা। আৰু শেফাৰ্ডে কৈছে এইবাৰ, শেফাৰ্ড, বাট আই এম স্পীকিং ছিৰিয়াছলি, কিন্তু মই গুৰুত্ব সহকাৰে কথাখিনি কৈছোঁ, ছিৰিয়াছলি মানে গুৰুত্ব সহকাৰে, বিলিভ মি, ইয়ৰ মেজেষ্টি, আই এম ওৱান অফ দ্য শেফাৰ্ডছ ইন দি এবোভ চাৰ্ভিচ, মোক বিশ্বাস কৰক, বিলিভ মানে বিশ্বাস কৰা, ইয়ৰ মেজেষ্টি মহাশয়, মই এবটৰ যিখিনি শেফাৰ্ড আছিল বা এবটৰ যিখিনি ভেড়াৰখীয়া আছিল, সেই ভেড়াৰখীয়াসকলৰ ভিতৰত মই এজন ভেড়াৰখীয়া, আই হেভ কাম হিয়াৰ ইন ডিছগাইজ টু আনচাৰ ইয়ৰ কুৱেশ্যনছ অৰ ডাই ইন হিজ প্লেচ, আইডাৰ ৱে আই ছাৰ্ভ মাই মাষ্টাৰ। ইয়াতে ডিছগাইজ মানে হৈছে, ডিছগাইজ মানে হৈছে ৰূপ, ৰূপ ফলা বুলি কয়, আচলতে ইয়াতে কৈছে, মই ইয়ালৈ সেই এবজনৰ ৰূপত, অৰ্থাৎ সেই সত্ৰাধিকাৰজনৰ ৰূপত আপোনাৰ প্ৰশ্নৰ উত্তৰ দিবলৈ আহিছোঁ, এনেকৈ কৈছে। ঠিক আছে, তাৰপিছত কৈছে কি, উত্তৰ দিবলৈ আহিছোঁ, আৰু নাই অৰ ডাই, আৰু নাইবা নাইবা তেওঁৰ সলনি মৃত্যুবৰণ কৰিবলৈ আহিছোঁ, অৰ ডাই ইন হিজ প্লেচ, আৰু তেখেতৰ হৈ মই মৃত্যুবৰণ কৰিবলৈ আহিছোঁ, এইটো কথা হৈছে, আই দেৰ ৱে আই ছাৰ্ভ মাই মাষ্টাৰ, আৰু কৈছে কি, এইধৰণে বা এনেধৰণে মই মোৰ গৰাকীক সেৱা আগবঢ়াইছোঁ,
আই সার্ভ মাই মাষ্টাৰ, মাষ্টাৰ মানে হৈছে গৰাকী, মাষ্টাৰ মানে হৈছে গুৰু, হয় নাই? মই মোৰ গুৰুক এনেকৈ সেৱা কৰি আহিছোঁ, চাৰ্ভ মানে সেৱা কৰা, গতিকে সেৱা আগবঢ়াইছোঁ বুলি কৈছে কিং। এইবাৰ ৰজাই কৈছে, বাই হেভেন ইউ ডু মাই লৰ্ডছ, হাউ মেনি অফ ইউ হেভ ছাচ চাৰ্ভেণ্টছ এজ দিছ শেফাৰ্ড, উইচ আই হাৰ্ড এট লিষ্ট ওৱান, শ্বেল আই বি ইয়ৰ মাষ্টাৰ ইনষ্টেড অফ দি এবাউট মাই মেন। তেওঁ কৈছে, বাই হেভেন ইউ ডু মাই লৰ্ডছ, হয়তো ঈশ্বৰক কৈছে, ঈশ্বৰ তুমি কি কৰিছা মোৰ প্ৰভু, মাই লৰ্ডছ, হাউ মেনি, যে এই ভেড়া ৰখীয়াজনৰ দৰে, হাউ মেনি অফ ইউ হেভ ছাচ চাৰ্ভেণ্টছ এট দিছ শেফাৰ্ড, এই ভেড়া ৰখীয়াজনৰ দৰে তুম আপোনাৰ কিমান ভিত্ত আছে বা কিমান এনেধৰণৰ কি আছে লঘু আছে, এনেধৰণৰ লঘু আছে। আই উইচ আই হেড এট লিষ্ট ওৱান, যে মই অন্ততঃ এজন বিচাৰোঁ, মই ইচ্ছা কৰিছোঁ মাত্ৰ এজন, এনে এনে কৈছে। এবতৰ পৰিৱৰ্তে তেতিয়া কৈছে কি, আই বি শ্বেল আই বি ইয়ৰ মাষ্টাৰ ইনষ্টিটিউট অফ দি এবাউট মাই মেন। তেওঁ কৈছে কি, কি কৈছে, সেই এবতৰ পৰিৱৰ্তে মই তোমাৰ গৰাকী হ'ম বুলি কৈছে। শ্বেল আই বি ইয়ৰ মাজেষ্টি ইনষ্টিটিউট অফ দি এবাউট মাই মেন, কৈছে এবতৰ পৰিৱৰ্তে মই তোমাৰ গৰাকী হ'ব পাৰিমনে, আই শ্বেল আই বি ইয়ৰ মাষ্টাৰ ইনষ্টিটিউট অফ দি এবাউট মাই মেন, আৰু তুমিও মোৰ এজন সেৱক হ'বানে, এই টাইপৰ কথাটো তেওঁ ৰজাই কৈছে। তেখেতে শেফাৰ্ডে তেতিয়া কৈছে, বাট ইয়ৰ মেজেষ্টি, ইয়ৰ মাই মাষ্টাৰ অলৰেডি, শেফাৰ্ডজনে কৈছে, আপুনি কিন্তু আপুনি কিন্তু মহাশয় আপুনি আগতে মোৰ গৰাকী। তেওঁ কৈছে, আই ছাৰ্ভ দি এবাউট এণ্ড দি এবাউট ছাৰ্ভ ইউ, কৈছে আই ছাৰ্ভ দি এবাউট, মই এবাউটজনক বা মই সত্ৰাধিকাৰজনক সেৱা কৰোঁ কৰিছোঁ আৰু সেই সত্ৰাধিকাৰজনেও আপোনাক সেৱা আগবঢ়াইছে, গতিকে মই আপোনাৰ অলৰেডি আপোনাৰেই বুলি কৈছে, ঠিক আছে? তেতিয়া কৈছে কি, মই অলৰেডি আপোনাৰ এজন সেৱক। তেতিয়া কিং ৰজাই কৈছে, দাজ হি, পাৰহেপচ হি দাজ, বাট ফ্ৰম নাও অন ইউ উইল ছাৰ্ভ মি এজ দি এবাউট এট ইন হিজ প্লেচ। দাজ হি, তেওঁ কৰিছেনে, সম্ভৱতঃ তেওঁ সেৱা আগবঢ়ায়, তেওঁ কৰিছে, দাজ হি, তেওঁ কৰিছেনে, সম্ভৱতঃ তেওঁ আগ সেৱা আগবঢ়ায়, নে নাই? বাট ফ্ৰম নাও, কিন্তু এতিয়াৰে পৰা, বাট ফ্ৰম নাও, কিন্তু এতিয়াৰে পৰা এই এবাউটজনৰ পৰিৱৰ্তে ইউ উইল ছাৰ্ভ মি এজ দিছ এবাউট, সেই এবাউটজনৰ পৰিৱৰ্তে বা সত্ৰাধিকাৰজনৰ পৰিৱৰ্তে তুমি মোক সেৱা আগবঢ়োৱা, এনে কৈছে। তেওঁ কৈছে, ইউ বট লুক এলাইক, যে আপোনালোক দুজন দেখিবলৈ একেই, বাট ইউ থিংক এণ্ড স্পীক মোৰ, কিন্তু আপুনি কি কৰে বেছিকৈ, বা তুমি বেছিকৈ কথা কোৱা আৰু ভবা, থিংক মানে ভবা আৰু স্পীক মানে কথা কোৱা, বেছিকৈ ভবা আৰু কথা কোৱা বেছিকৈ বুলি কৈছে, লাইক এণ্ড এবাউট দেন হি ডাজ, তেওঁ যিখিনি কয় বা তেওঁ যিখিনি কৰে বা ভাবে তেওঁতকৈ বেছিকৈ কৰা বুলি কৈছে। শেফাৰ্ডে কৈছে, বাট ইয়ৰ মেজেষ্টি, আই কেন অনলি থিংক এণ্ড স্পীক, আই কাণ্ট আইডাৰ ৰিড অৰ ৰাইট, চ' হাউ কেন আই ডু দ্য ডিউটিজ অফ এণ্ড এবাউট। তেতিয়া তেওঁ কৈছে, কিন্তু মহাশয় মই মাথো চিন্তা কৰিব পাৰোঁ আৰু ক'ব পাৰোঁ, মই লিখিব আৰু পঢ়িব নোৱাৰে নোৱাৰোঁ বুলি কৈছে, আই কাণ্ট এইডাৰ ৰিড অৰ ৰাইট, নহ'লে এনেকৈ ক'ব পাৰি, আই কেন নাইডাৰ ৰিড নৰ ৰাইট, এনেকৈ ক'ব পাৰি, বুজিছা নাই? মুঠতে মই কি কৰিব নোৱাৰোঁ, মই পঢ়িব বা লিখিব নোৱাৰোঁ বুলি কৈছে, মই ক'বহে পাৰোঁ বুলি কৈছে বা ভাবিব পাৰোঁ বুলি কৈছে। চ' হাউ কেন, গতিকে কেনেকৈ এজন এবতৰ বা সত্ৰাধিকাৰৰ দৰে মই কৰ্তব্য কৰিব পাৰিম বা কাম কৰিব পাৰিম, ডিউটি মানে কৰ্তব্য, হয় নহয়? কৰ্তব্য কৰিব কেনেকৈ পাৰে? তেতিয়া কিঙে কৈছে, যে ৰজাই কৈছে, কিং আই চি ইউ কেণ্ট, হোৱাট এ ছেইম, তেওঁ কৈছে কি, অঁ মই নিৰীক্ষণ কৰিছোঁ আচলতে তুমি নোৱাৰা বা আপুনি নোৱাৰে, হয় নাই? হোৱাট এ ছেইম, কি লজ্জাজনক, যি কি নহওক, যিয়ে নহওক, আই এডমায়াৰ ইয়'ৰ
উইথ এজ ওয়েল এজ ইয়োর লয়েলটি যে যি কি নহওক মই তোমার উপস্থিত বুদ্ধি আর তোমার যেটো আনুগত্য আনুগত্যতা বা বিশ্বাসযোগ্যতা বলে কয় সেইটোত মই প্রশংসা করছো এডমায়ার করছো ঠিক আছে আস্ক মি এনিথিং ইউ উইস এতিয়া আপনার কি লাগে বা তোমাক কি লাগে মোরপরা বিচারিব পারা এটা হয়েছে যিকোনো বিচারিব পারা তাতে সেফারজনে কৈছে কারণ উত্তর দিছে নয় সেইকাৰণে কৈছে কি যি লাগে তাকে বিচারিব পারা ঠিক আছে তাতে সেফারজনে কৈছে ইয়োর মেজেস্টি আই বিগ ইউ টু পার্ডন মাই মাস্টার ডি এবট তাতে সেফারজনের বহুত বুদ্ধিমান আছিল আছিল না নাই হ্যাঁ বুদ্ধিও আছিল সেইকাৰণে কৈছে কি মহাকায় যদি আপুনি মোক কিবা দিবই বিচারে ইয়ার কারণে তেতিয়াহলে মোক দিব পারে কি কৈছে ইয়োর মেজেস্টি মহাকায় আপুনি মোর গৰাকীক ক্ষমা করে দিব কৈছে আপুনি মোর গৰাকীক ক্ষমা করে দিব লাগিব অর্থাৎ এই এবজনের কথা কৈছে এবজনক ক্ষমা করে দিব লাগে এইটোৱে মোর প্রার্থনা বলে কৈছে আই বিগ ইউ পার্ডন মাই মাস্টার দি এবট যদি কিংয়ে কৈছে রজা কৈছে অল রাইট তেওঁর হয়তো ভাল লাগিছে মনটো বা এনে ধরনের কথা এটা শেফার্ডে কৈছে তো ইমানেই বুদ্ধিও হ্যাঁ তেখেতর গৰাকীক হ্যাঁ নাই তেখেতর মাস্টারক তেখেতর গৰাকী বা তেখেতর গুরুক কি করব লাগে ক্ষমা করে দিব লাগে ইয়া কম বুদ্ধির কথা নহয় আই গ্র্যান্ড ইউ দ্য উইস যে মই তোমার যেটো ইচ্ছা বা আপনার যেটো ইচ্ছা সেই ইচ্ছাটক মই গ্রহণ করেছো বা কি করেছো মঞ্জুর করেছো টেল দ্য এবট হিজ পার্ডন আর এতিয়া সেই এবটজনক আপনি কক গৈ বা তুমি কোৱা গৈ যে তেওঁক ক্ষমা কৰি দিছোঁ ঠিক আছে এইটো ক'ব লাগে এণ্ড ফ্ৰি টু লিভ ইন পিচ ইন দ্য কিংডম আৰু তেওঁ এই ৰাজ্যত তেখেতে ৰাজ্যত কি কৰিব মুক্ত আৰু শান্তিৰে বাস কৰিব পাৰিব নিশ্চয় বুজি পাইছেনে তেওঁ শান্তিৰে বাস কৰিব পৰা কথা হৈছে এই ৰাজ্যত তো অবয়সত কি ক'লে কি ৰজা ক'লে কি অল ৰাইট ঠিকেই আছে বা সকলো ঠিকই আছে তোমার ইচ্ছা বা আপনার ইচ্ছা মই মঞ্জুর করেছো আর এবটক মই ক্ষমা করেছো বলে কবা আর রাজ্যত মুক্ত আর শান্তিরে বাস করব পারিব এইটো কথা কব দিছো সো থ্যাংক ইউ তোমালোকে নিশ্চয় বুঝি পাইছা আর বুঝবলে চেষ্টা করবা হুম অর্থবিলাক দিয়া আছে ভালকে অর্থবিলাক চাবা আর এইটো ভালকে এবার পড়িবা।